অসম চৰকাৰৰ পৰিৱেশ আৰু বন বিভাগৰ 74তম বন মহোৎসৱ উদযাপন উপলক্ষে আজি টুপাতৰিত গছপুলি ৰোপণ কাৰ্যসূচী অনুষ্ঠিত কৰা হয়। পূব কামৰূপ বন সংমণ্ডল সোণাপুৰ বনাঞ্চলিক কাৰ্যালয়ৰ জৰিয়তে লোৱা কাৰ্যসূচীত মুখ্য অতিথি হিচাপে উপস্থিত থাকে পৰিৱেশ আৰু বন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, মুখ্য বন সংৰক্ষক তথা মুৰব্বী বন সুৰক্ষা বাহিনীৰ এম কে যাদৱৰ লগতে বন বিভাগৰ বহু বিষয়া কৰ্মচাৰী উপস্থিত থাকে। মানে দুঘণ্টাৰ ভিতৰত ৰোৱাৰ কথাটো কৈছে, গতিকে এই গছপুলি হয়তো 5 ছেপ্টেম্বৰ হ'ব পাৰে আৰু নহ'লে এইটো 2 অক্টোবৰ হ'ব পাৰে। গতিকে এই দুটা তাৰিখৰ ভিতৰত তাৰিখৰ তাৰিখ মই গম পাম। ছাৰ, আমাৰ গোটেই অসমত বন মহোৎসৱ যে আৰম্ভ হৈছিল, এই বন মহোৎসৱত আমি ইতিমধ্যে আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা আমাৰ বিভিন্ন ঠাইত আমি প্ৰায় আমাৰ কেম্পা প্ৰজেক্টৰ অধীনত আৰু ফ্ৰেঞ্চ প্ৰজেক্টৰ অধীনত প্ৰায় আমাৰ 2,500 বিঘা মাটি আমি প্ৰায় 75 লাখ পুলি হিচাপে আমি ৰুলোঁ আৰু আজি বন মহোৎসৱৰ আজি শেষ দিন। গতিকে ইয়াতে আমাৰ ৰাইজেও সহযোগ কৰিছে আৰু বন মহোৎসৱৰ আৰম্ভণিৰ পৰা ৰাইজে আমাক বিভিন্ন ধৰণে সহযোগ কৰিছে এই বৃক্ষৰোপণ কাৰ্যসূচী। গতিকে এইটো খুব ভাল কথা। গতিকে আমি ভাবোঁ যে ৰাইজে আগন্তুক দিনতো এনেকুৱা সহায় সহযোগ আমাৰ প্ৰতি আগবঢ়াব, মানে বন বন বিভাগৰ প্ৰতি আৰু বৃক্ষৰোপণৰ ক্ষেত্ৰত ৰাইজে সহায় সহযোগ কৰিব। আৰু আপোনাসকল ফ্ৰেছ, আপোনাসকলে আচলতে এই বতৰটো বেছি ভালকৈ মানুহৰ মাজলৈকে লৈ যাব পাৰিব। গতিকে আপোনালোকক আমি অনুৰোধ কৰিছোঁ, আপোনালোকক আপোনালোকে যাতে আমাৰ এই গছৰ প্ৰয়োজনীয়তা যদি আছে সমাজখনৰ লোকবিধ হওক, ক্লাইমেট চেঞ্জ হওক, এই গোটেই দিশবিলাকৰ কাৰণে, গোটেই সমস্যাবিলাকৰ কাৰণে গোটেই গছৰ আজি প্ৰয়োজন আছে গোটেই পৃথিৱীখনতে। গতিকে আমাৰ অসম ৰাজ্যখন সেউজীয়া ৰাজ্য, কিন্তু হ'লেও আমাৰ বহুত বনাঞ্চল আগতে ধ্বংস হৈছে। গতিকে এই বনাঞ্চলসমূহৰ আমি নতুনকৈ এতিয়া গছ ৰোৱা আমি পৰিকল্পনা কৰিছোঁ আৰু যিসকল যিখিনি ঠাইত আমাৰ এভিকশ্যন হৈছে এইখিনিতে বন বন বিভাগৰ তৰফৰ পৰা এই এভিকশ্যন হোৱা ঠাইবিলাকতো আমি গছ ৰোৱাৰ পৰিকল্পনা কৰিছোঁ। মই আমাৰ বন বিভাগৰ মুৰব্বী যাদৱ ডাঙৰীয়া তেখেতসকলে এনেকুৱা ধৰণৰ কাম এইবাৰ এটা ভাল কাম কৰিছে। এতিয়ালৈকে আমাৰ ছিজন শেষ হোৱা নাই, যিহেতু এতিয়ালৈকে প্ৰায় 75 লাখ 500 পুলি তেখেতসকলে ৰাইজৰ সহযোগত আমাৰ ফৰেষ্ট বিভাগে ইতিমধ্যে বিভাগৰ তৰফৰ পৰা গছপুলি ৰোপণ কৰা হৈছে আৰু আজি আমি ৰাইজৰ সহযোগত ইয়াতে ছাত্ৰ ছাত্ৰীসকলৰ সহযোগত আমি ইয়াতে বৃক্ষৰোপণ কাৰ্যসূচী কৰিলোঁ আৰু আজি আজি ঠিক বন মহোৎসৱত। গতিকে আজিৰ দিনটোত মই সকলো ৰাইজৰ ৰাইজকে ধন্যবাদ দিছোঁ। আপোনালোকক ৰাস্তাটো হ'ব লাগিব, এইটো আপোনালোকৰ এই ৰাস্তাটো, এই ৰাস্তাটো হওঁতে গছ বহুত কটা গৈছে। এই গছ গছ মানে গছটোৰ প্ৰতি আমাৰ দায়বদ্ধতা আছে, কিন্তু ৰাস্তাটোৰ প্ৰয়োজন আছে নহয় জানো? আপোনালোকৰ এই অঞ্চলত এই ৰাস্তাটো ইমান ধুনীয়া ৰাস্তা, গাড়ী ইয়াৰ পৰা মেঘালয় ওলাব পাৰি। গতিকে কেতিয়াবা সেনেকৈ কটা হয় যে যিমান গছ কটা হয় তাতকৈ দুগুণ গছ আকৌ ৰোৱা হয়, সেইটো মানে এইটো আমাৰ মানে এটা নিয়ম আছে। গতিকে সেইটোলৈ কোনো আপোনাৰ ৰাইজে চিন্তা কৰিবলগীয়া নাই। সোণাপুৰৰ পৰা আদিত্য বড়ো, ৰিপৰ্ট মাই নিউজ এনি।